ৱেলকাম বেক টু মাই ইউটিউব চেনেল পি ডি ব্লগ। আজি গাইজ পুৰা যশত আছোঁ, মানে ইণ্ডাত আজি মানে চিনেমা শ্বুটিং আছে, তাতে যাওঁ। আইচ বিদিত হৈ আছে, জলদি জলদি ওলাওঁ আৰু জলদি জলদি যাওঁ আৰু তাতে লগ পাইছোঁ গাইজ। পলক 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 পলক। আৰু গাইজ ফাইনেলি আহি পালোঁ শ্বুটিঙৰ জেগাত, এতিয়া শ্বুটিং অলপ চাওঁ আৰু না কি কৈ গাইজ। মানুহ চানুহ আছে দেই, ইলা শ্বুটিঙৰ জেগা কিবা কিবি চাওঁ দেই আৰু। আৰু গাইজ সেইফালে চাওক, যতীন দাৰ পৰা চিনেমা শ্বুটিং চলি আছে আৰু, মানে চাওক কিমান মানুহ চাই আছে এইফালে, মজা লাগিছে শ্বুটিং চাই। আৰু গাইছ আমি শ্বুটিঙৰ জেগাৰ পৰা ওলাই আহিলোঁ, বহুত মানুহ চাই আছে, মানে ভিডিঅ' কৰিব ইমান এটা নিদিয়ে। অলপমান যিখিনি ল'লোঁ সেইখিনি আপোনালোকক দেখুৱালোঁ। যতীন দাৰ নতুন এখন চিনেমা আহি আছে, ৰাঘৱ বুলি অসমীয়া চিনেমা। আৰু এতিয়া আমি যাই আছোঁ দীপৰ বিলৰ ফালে, অলপমান ঘূৰি আহোঁ বুলি কেনে যাই আছোঁ আৰু। বলক আৰু গাইজ এতিয়া আমি আহি পালোঁ দীপৰ বিল, কিন্তু গাইজ বহুত দিন অহা নাই, মানে দীপৰ বিলত প্ৰায় দুমাহমান অহা নাই। সেইকাৰণে আজি একেবাৰে শ্বুটিং চাই কেনে বাহিৰে বাহিৰে আহি গ'লোঁ দীপৰ বিল। আৰু গাইজ দীপৰ বিলখন কিন্তু কিছু চাফা কৰিছে আৰু, মানে চাওক ইয়াৰ পৰা পূৰা যিটো ভিউ দেখি আছোঁ, পাৰে নীলা নীলা পানী, মানে কি ক'ব আৰু, আল্টিমেট মানে পূৰা চাফা কৰি দিছে হে গাইজ। মানে মেটেকা চেটেকা নাই আৰু ইমান, কি ধুনীয়া চাওক গাইজ, সাগৰৰ পানী নিচিনা লাগিছে, পূৰা নীলা নীলা পানী। আৰু গাইছ আমি মানে অলপমান ফটোটো উঠিম বুলি, মানে এইটো তলেদিকে আহি কেনে ডাইৰেক্ট ব্ৰিজৰ তলেদিকে এনেকুৱাকৈ গাড়ী সোমাই দিলোঁ আৰু দে কি গাইছ, এ হে হে বলক গাইছ অলপমান, আমি অলপমান ফটোটো উঠো দে আৰ, মানে আপি চাপি নফটে না, সেইকাৰণে ফটোটো দুখনমান ইনষ্টাগ্ৰামত দিং দে আৰ, আপি চাপি পটপট ইতাহে। আৰু গাইছ এইফালৰ পৰা এখন বম ডাঙৰ ট্ৰেইন আছে, ট্ৰেইনৰ তলত আমি গাইছ, চাওক ট্ৰেইন চাওক, মানে গাইছ মানে আৰু। ও গাইছ ও গাইছ এটা কথা হে, ও ট্ৰেইনৰ চাকাত পাম নাই, ও কেনেকৈ যাই আছে গাড়ীখন, ও চেজ দে আৰ। আৰু গাইছ তাৰপৰা ওলাই আহিলোঁ, মানে এতিয়া যাম এইফালে আৰু, এনে সোমাই যাম আৰু পাৰ্কটোৰ ফালে, এনে বহুত দিনৰ মূৰত যিহেতুকে আহিছোঁ, চাওঁ আৰু অলপমান ভালদৰে। আৰু এখন ইয়াতে বৰ্ড এখন আছে, বৰ্ডত ফটোটো উঠি যাওঁ আৰু, পাৰ্কখন অলপমান চাওঁ নে কি কৈ গাইছ, পাৰ্কটোত সোমাই গ'লোঁ দে। এতিয়া পাৰ্কটোত ভিডিঅ' বনাইছোঁ, আগতে একবাৰ আহিছিলোঁ, তথাপি আজি এনেই আহি গ'লোঁ আৰু, ইচ্ছা গ'ল ফটো উঠোঁ না কি কৈ গাইছ বলক। আৰু গাইছ ফাইনেলি ওলাই আহিলোঁ দীপৰ বিলৰ পৰা, এতিয়া যাওঁ ঘৰত, মানে কি আৰু, আজি এটা সৰুকৈ নৰ্মেল এটা ব্লগ দিবলৈ ট্ৰাই কৰিলোঁ, অলপমান ময়ো শ্বুটিং চালোঁ, আপোনালোককো দেখুৱালোঁ, অলপমান দীপৰ বিলো আহিলোঁ, ঘূৰিলোঁ ফুৰিলোঁ ধুনীয়াকৈ, দুজনে আহিলোঁ, অলপমান ফটোটো উঠিলোঁ আৰু। আৰু এতিয়া কি কৰিম, এতিয়া ঘৰ যাওঁ আৰু না কি কৈ গাইছ বলক, এতিয়া ঘৰ যাওঁ আৰু, যদি ভিডিঅ'ৰ মাজতে লাইক কমেণ্ট শ্বেয়াৰ কৰিব কেনেকৈ কৰি দিব। আৰু গাইছ নেক্সট এটা ভিডিঅ'তে লগ পাই আছোঁ, বাই বাই গাইছ, বাই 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 বাই।